পাছে ইটো দেহা মুক পাই বাহা যায় কহিলুলি ছয় আত একো শংকা নাই। এই কথা মই তোমাক কৈছো, এই কথাৰ কাৰণে তুমি কোনো ভয় কৰাৰ প্ৰয়োজন নাই। তুমি মাত্ৰ নিশ্চিত থাকা, তুমি পৰহিলৈ এগৰাকী তুমি মনে বিচৰা ভাৰ্যা পাবা। আৰু সেই ভাৰ্যা পোৱাৰ পাছত সেই ভাৰ্যাত দেৱহতী গৰ্ভত মই তোমাৰ বীজৰ দ্বাৰা অৱতাৰ গ্ৰহণ কৰিম আৰু মই লীলা সাধন কৰিম। হে ৰাম এহি বাইক কদম কবুলি ভগৱন্ত বিন্দু সৰুবৰ হন্তে চলিয়া গৈলন্ত। আৰু এইবুলি কদমক কৈ পেলাই প্ৰভু ভগৱন্তক কলৈ গ'ল, বিন্দু সৰুবৰলৈ গুচি গ'ল। বিন্দু সৰুবৰ মানে বিন্দুতে হিন্দু লুকাই আছে। এই যে বিন্দু সৰুবৰ বুলি কৈছো, এইবিলাক ভক্তি তত্ত্ব কথা, তাতে প্ৰভু ভগৱন্ত বিৰাজ হৈ থাকে। আমি যি বিন্দুপাত হয় সেই বিন্দুতে হিন্দু লুকাই থাকে। উদ্ধ দৃষ্টি কদম আচন্ত প্ৰেমে চাই গৰুৰত চৰি ৰংগে কৈলন্ত গোসাঁই। প্ৰভু ভগৱন্তে গৰুৰ সেই আসনত বহি পুনৰ গুচি যোৱা এই দৃশ্য উদ্ধমুখে কদম ঋষিয়ে চাই আছে বহু দূৰলৈ। প্ৰভু ভগৱন্তে যেতিয়া গুচি গ'ল, বহু দূৰলৈকে কি কৰিছে, কদম ঋষিয়ে চাই আছে। শুক্লমূৰ্তি ধৰি যে বে গৈলা কি পামই আত পৰে যেন ভৈল শুনি নিশ্চয় পৰশুই কোনদিনা হৈবে উপগত কদৰ্ম ৰহিলা এহি চিন্তি আমনত। যেতিয়া প্ৰভু ভগৱন্তক কদম ঋষি কৈ থৈ গ'ল যে পৰহিলৈ তুমি তোমাৰ মনোমত ভাৰ্যা পাবা, আৰু সেই কদম ঋষিয়ে পৰহিনো কাহিনীকৈ আহিব, এই কথা ভাবি ভাবি তেওঁ এগৰাকী ভাৰ্যাৰ অম্বেষণত ৰৈ আছে। পাছে মনো শুবনৰ ৰথত চৰিয়া ভাৰ্যা দুহিতা কৰংগে তাহাঁতে তুলিয়া বৰ কবি চাৰি পিঠি বিক পৰ্যন্ত পাছে যায় কদমৰ আশ্ৰম পাইলন্ত। স্বয়ম্ভু মনু আৰু তেওঁ পত্নী হতৰূপাৰ সৈতে নিজৰ দুহিতাক ৰথত উঠি তেওঁ কি কৰিছে, দেখে দেখে ঘূৰিবলৈ ধৰিছে, ক'ত সুন্দৰ এজন বৰ পাম, অৰ্থাৎ মানে কন্যাগৰাকী দিবৰ কাৰণে বৰ বুলি কয়, দৰা এজনক বৰ বুলি কয়, ক'ত এজন সুন্দৰ বৰ পাম, ক'ত এজন সুন্দৰ দেৱহতীৰ স্বামী পাম, এই অম্বেষণত বা এই কথা ভাবি ভাবি তেওঁলোকে তিনিগৰাকী ৰথত উঠি তেওঁ কি কৰিছে, বিচাৰি ফুৰিছে। ভগৱন্ত দেৱে যিটো দিনা দেখিলা হেহি দিনা মনো হেহি আশ্ৰমে মিলিলা কদমৰ তপ দেখি কি পায়ে কৃষ্ণৰ আনন্দে লুতক পৰে দুই নয়নৰ। এনেকে আহোঁতে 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 কদমৰ আশ্ৰমখন দেখিলে, এই কদমৰ আশ্ৰমখন দেখি ইমান সুন্দৰ এখন আশ্ৰম মানে স্বয়ম্ভু মনুৰ খুব আনন্দ লাগিলে যে এই আশ্ৰমখন ইমান ধুনীয়া, ইমান সুন্দৰ, এটা সুন্দৰ পৰিৱেশ। আৰু এইবুলি ভাবি কদম ঋষি আৰু হতৰূপাই সেই আশ্ৰমলৈ প্ৰৱেশ কৰিলে। হে ৰাম পৰম পবিত্ৰ হিতু জল অনুপাম তাৰ বিন্দু সৰু বৰ হেন ভৈলা নাম। আৰু সেই আশ্ৰমত ইমান এখন সুন্দৰ বিন্দু সাগৰ আছে, কাষতে দেখিবলৈ অত্যন্ত অনুপম আৰু এটা বিন্দু সৰোবৰ আছে, আৰু আশ্ৰমখনৰ সেই সৰোবৰটোৱে এনেধৰণে সৌন্দৰ্য প্ৰকাশ কৰিছে যাতে আশ্ৰমখন চাওঁফালে সুন্দৰ সমাংগ হৈ এটা মনোমোহা পৰিৱেশৰ সৃষ্টি হৈছে। চতুভেতি বেৰি সৰস্বতী যায় বৈ মহাঋষি গণে তাত তপ কৰে ৰৈ। চাৰিওফালে সৰস্বতী নদীয়ে আগুৰি আছে, বেৰি আছে, আৰু ঋষিগণে সেই সৰস্বতী নদীতে তপজপ কৰি সেই জেগা অত্যন্ত আধ্যাত্মিক পৰিৱেশ সৃষ্টি কৰি ৰাখে, সুন্দৰ কৰি ৰাখে, শান্ত কৰি ৰাখে। আৰু এই দৃশ্য দেখি স্বয়ম্ভু মনু আৰু পত্নী হতৰূপাই অত্যন্ত আনন্দিত হৈছে আৰু মনোমোহা হৈ পৰিছে, আৰু সেই আশ্ৰমলৈ কি কৰিছে, তেওঁলোক প্ৰৱেশ কৰিছে। পুণ্য বৃক্ষ লতা ছয় দেখি মনোনীত সমস্ত ঋতুৰ ফুলে ফলে সুমন্দিত। চাৰিওফালে সুন্দৰ ফুল, ঋতুবিলাকৰ সমস্ত লতাবিলাকে এনেকুৱা এটা সুন্দৰ পৰিৱেশ সৃষ্টি কৰিছে, মনোমোহা এটা দৃশ্য। পুষ্প ৰস পানে মাত্ৰ
ভমরে গুঞ্জরে বিখে পরি কুকিলে হুরখনা দকরে কুকুকে খুব সুন্দর পক্ষী বিলাকে ধুনিয়া ধুনিয়া সুন্দর তেলকর মাত বিলাক দি আছে স্থানে স্থানে নাদ করে প্রমত ময়ূর যেন নাত পাতি আছে নতুবা পশুর ময়ূর বিলাকে কি করেছে ঠায়ে ঠায়ে এনেকে এনেকে কিছুমান মাত দি পেলায় আশ্রমখন একটা সৌন্দর্য প্রকাশ করে আছে ময়ূর বিলাকে মাতটো তেনেকে দিয়ে দুপাতি পাতি তাৰমানে আশ্ৰমখনৰ যি প্ৰাকৃতিক দৃশ্য এই কথাখিনি বৰ্ণনা কৰিছে কদম্ব অফুক বাগি বকুল বন্দুল কুন্দ কৰবীৰ নাগেশ্বৰ আছে ফুল কি কি ফুল আছে কৈছে কদম্ব আছে অফুক আছে বাগি আছে বকুল আছে বন্দুল আছে কুন্দ আছে কৰবী আছে নাগেশ্বৰ আছে অত্যন্ত বিভিন্ন ধৰণৰ ফুলে ফুলি জাতিষ্কাৰ কৰি আছে সেই আশ্ৰমখন আমলকি হরিত কি কন্ত কি সি ফল ফুল ফলে ফল ফুলে প্রকাশ হয় দেখিতে উজ্জ্বল আমলকিও আছে বিভিন্ন ফল মূল আছে সুন্দর সুন্দর ফল আছে রাজহংস চক্রবাক খরালি প্রচুর আনু পক্ষী জলে পরিণাদয় মধুর আর সেই সরুবর বিলাকত কি আছে সুন্দর রাজহংস আছে আৰু কি আছে খৰালি হাঁহ আছে পক্ষীবিলাক আছে সুন্দৰ মধুৰ এটা পৰিৱেশ সৃষ্টি কৰি ৰাখিছে আৰু জন্তুও আছে ওচৰত কি আছে বৰাহ মহিষ হস্তিহিংস আদি কৰি আনু পশু হব তাত থাকে কিয়া কৰি আৰু সেই হস্তিহিংস মহ গাহৰি বিভিন্ন জীৱ জন্তুবিলাকক তাত কি কৈছে তেওঁলোকে আনন্দ মনে ক্ৰিয়া কৰি আছে হে নদীব আশ্ৰমৰ পখিয়া ভিতৰ লভিলা আনন্দ মনুপতি খেতিশ্বৰ খেতিশ্বৰ অৰ্থাৎ সেই সময়ত সেই আশ্ৰমখনত খেতিশ্বৰ প্ৰৱেশ ঘটিছে খেতিশ্বৰ মানে খেতিয়ৰ যিজন ৰজা খেতিয় মানে যিসকল খেতিয় যুদ্ধ বিগ্ৰহৰ ৰজাসকলক খেতিয় বুলি কয় আৰু ৰজাবিলাকৰ বা সেই খেতিয়সকলৰ যিজন ৰজা সেইজনক খেতিশ্বৰ বুলি কয় তাৰমানে স্বৰ মানে অধিকাৰী আৰু সেইজন কোন হল স্বয়ম্ভু মানুহ স্বয়ম্ভু মানুহ হল খেতিশ্বৰ হে ৰাম পাছে ভাইজা কইনা হমে তথা দেখিলন্ত হে ৰাম অগ্নি পূজা সাংগ কৰি ৰিখিব হি সন্ত সেই সময়ত কদম ঋষিয়ে অগ্নি পূজা কৰি আছিল আৰু অগ্নি পূজা কৰি তেওঁ নাতি দূৰত দেখিছে এগৰাকী কন্যাৰ সৈতে স্বয়ম্ভু মনু আৰু ভটৰূপা সেই আশ্ৰমত প্ৰৱেশ কৰিছে উগ্ৰ তপস্যাৰ বলে শৰীৰ জলয় কৃষ্ণৰ কটাক্ষ হেতু কুশ নুহি কয় যিসকল আধ্যাত্মিক পুৰুষ যিসকলে ঈশ্বৰ ভঞ্জনা কৰে তেওঁলোকৰ শৰীৰৰ পৰা জ্যোতি প্ৰকাশ এইটো কিন্তু বিশেষ কথা যিবিলাক লোক ঈশ্বৰমুখী সংস্কাৰমুখী তেওঁলোকৰ শৰীৰৰ পৰা উজ্জ্বল প্ৰকাশ তেওঁলোকক দেখিলে মৰম লাগে তেওঁলোকৰ এটা গুণ থাকে মানুহক আকৰ্ষণ কৰিব পৰা মুহিব পৰা এইটো কেৱল ভক্তি সাধনাৰ জৰিয়তেহে হয় আৰু সেই কথাটো কদম ঋষি গাটো হৈছে তেওঁ অগ্নি পূজা কৰি পেলাই উঠি আহিছে আৰু তেওঁৰ শৰীৰৰ পৰা এনেকুৱা এটা উজ্জ্বল প্ৰকাশ ঘটিছে যে সুন্দৰ কোনো ধৰণৰ আলস্য ভাৱ নাই এলাহ ভাৱ নাই তেজস্বী ভাৱ তেওঁৰ গাত প্ৰকাশ পৰিছে কাৰণ আমাৰ যিসকল লোক তপ জপ ধ্যান ধাৰণাৰ যোগেদি সক্ৰিয় হৈ থাকে তেওঁ অনবৰতে তেজস্বী হৈ থাকে কোনো ধৰণৰ আলস্য নাথাকে কোনো ধৰণৰ তেওঁলোকৰ ভাগৰ নাথাকে কোনো ধৰণৰ তেওঁলোকৰ মন মাৰি নাথাকে তেওঁলোক কেৱল মনত ঈক্ষত এটা ধুনীয়া সুন্দৰ হাঁহি থাকে সুন্দৰ দেহৰ পৰা জ্যোতি প্ৰকাশ হৈ থাকে আৰু প্ৰত্যেক মুহূৰ্তে তেওঁলোকে কি হ'ল তেজস্বী হৈ থাকে এইটো হ'ল ভক্তি সাধনা কৰা মূল বস্তু তুমি চাবা যিসকল প্ৰকৃত ভক্তি সাধনা কৰা মানুহ তেওঁলোকে কোনো কাৰণতে আলস্য হ'ব নোৱাৰে আলস্য আহিছে ক'ৰ পৰা আলস্যটো ক'ৰ পৰা আহিছে যে ইয়াত ক'ব সেইবিলাক কথা যে আলস্য নিদ্ৰা ভোক এইবিলাক ক'ৰ পৰা আহে এইবিলাক আপোনাৰ পঞ্চপ্ৰবা অবিদ্যাৰ পৰা আহে পঞ্চপ্ৰবা অবিদ্যা আছে অবিদ্যাৰ জৰিয়তে মানুহবিলাক যে এলেহুৱা বা মানুহবিলাক যে ভাগৰুৱা হৈ যায় মানুহবিলাক যে মানে তেজস্বী হৈ নাথাকে সক্ৰিয় হৈ থাকে ন কিছুমান মানুহ তুমি চাবাচোন মই বিশেষকৈ দেখুৱাই দিছোঁ আমি আমাৰ যিজন এই অঞ্চলত যিজন আমি আমাৰ যিজন গুৰু বুলি কৈছোঁ আমি গুৰু যে হাঁহ সদায় তেজস্বী হৈ থাকে তেওঁ যিমান টোপনি খতি কৰিলেও তেওঁ আলস্য ভাৱটো আমি দেখা পোৱা নাছিল কাৰণ এইটো এটা নাহা ডাঙৰ শক্তি
जिस भक्तिपरायण लोक जिस ईश्वरमुखी हो जाए तेजस्वी हो थको लगे आलस्य नारे जो बहे तुपनी जा नक्षण लक्षण भकतर लक्षण और हे लक्षण तो कार देखा पासे कदम ऋषि प्रकाश घटे तेजस्वी सन्तान तेजस्वी ऋषि देह लगे चाहने बाहू लगे चाहने चकू लगे चाहने एकदम उज्जवल प्रकाश घटी से भगवंत शरीर तो जैसे उज्जवल हो भकत शरीर उज्जवलता ये हल महाशक्ति कारण शक्ति आसे ना ईश्वर साधन करश्वर साधन कर पास जो देह शक्तिये ना हुआ ईश्वर साधन हुआ ना हम लगे अविरत भावे अनबिल भावे तेजस्वी हो ठंडा गरमे स्पर्श कर मूल बस्तु ए राम दीर्घ देहा चक्षु दुई पद्मपत्र नय माथे दिव्य जटाशय जलंते आशय दीर्घ देहा दुटी चक्षु पद्मपत्र निचिना है कि कैसे माथे दिव्य जटाशय धुनिया सुंदर जटा आसे खूब प्रज्वलित भावे जला तो प्रकाश कर देखने खूब सुंदर लगे हेन कदर्म कमनु दर्शन पाई नम्र भावे हमी पसा पिल पासे जाई कदम ऋषि खूब सुंदर कदम ऋषि का मानने शहुरेक और मानने स्वयंभू मनोर भटर ला ला ऊर चापि भाईजा लैसे दी कन्या दी दी शरणत परि प्रणामिला महामती कदर्मे बुलंत हौक हरित भगती प्रकृतते शहुरेकसकले जुआंकसकलक सन्मान करिब सेवा आमार भूल धारणा मैं कह दी कथा जो जिसक आम कन्या दान कर जुआईक अत्यंत सन्मान कर विष्णु स्वरूप है मूर दान जी वस्तु ग्रहण कर दान का दिया है प्रथम कथा आम दान का दूँ गुरुसक दूँ दान का दूँ भक्तक दूँ दान का दूँ आम ब्राह्मणक दूँ मोर कन्यागी जब मैं दान करक मैं जुआई बी जो मैं डमिनेट कर जुआई हर भाव कि शास्त्र ना पा जुआईसक सदा सम्मान चक्र चाह लगे और जुआईसक सेवा सत्कार करें ऊपर जाते विष्णु स्वरूप हो लोक गाखिर खुआ पानी अकान खुआ इने कारण दान पात्र मूर दान लैसे न दान लाख लगे मैं अत्यंत सम्मान सहकारे जुआईक रक्षा करवा जुआईक बेहद कथा कब लगे अपना हम जो जुआई आस प्रत्येक आज जुआई आस गृहखान तुम लोग जब कन्या दान दिशा जुआई हिसाब से तुम लोग सम्मान इतने कैसे स्वयंभू मनु गोटे मनु जाति मानव जाति पितृ और कदम ऋषि कन्या दीजिए प्रथम कदम ऋषि सेवा कर भागवते कैसे कदम ऋषि सेवा सत्कार कर इतना कैसे ना ए राम शरणत परि प्रणामिला महामती कदर्मे बुलंत हौक हरित भकति कदमे आशीर्वाद दिसे हरित भकति हय आशीर्वाद करि दैव्ये करिला पूजन स्वयंभुव आसने बहिला रंगमन लाहेके आसन पाति बहि जाओ सेवा सत्कार करिले कदमक सेवा सत्कार करिले और कदमे कले जे ईश्वरत भक्ति हक और लाहेके स्वयंभु मनु आसन पाति बहिले पासे मुनि माधवर आदेख स्मरिया बुलंत बसने निपती कपिया और कदम ऋषिये ईश्वर जो जी कथा कथा मन पे रजाजनक कथा कैसे प्रशंसा कैसे शुना नार शुना नर देव मई बुलिलु निश्चय शरीर पालन शक्ति तुम महाक्षय एते के दुष्टक बाधा हंतक पालने रथे सरी फुरा तुमी परम जतने जेबे तुमी रथे सरी हाते धनु धरी परी आतंकार नुफुरा जत्न करी तेबे दुष्ट धर्मर पथक करी सन्न अधर्म बाहिया पापी होइबे हरवर्जन कदम ऋषि की कैसे स्वयंभू मनु प्रशंसा करिसे तुमी रजा
তুমি ক্ষত্রিয়, কিন্তু তোমালোক যদি ক্ষত্রিয়বিলাক নাথাকিলাহেঁতেন আমি এই দেশখনত কেনেধৰণে থাকিলোহেঁতেন? তোমালোকে দুষ্টসকলক দমন কৰি সন্তসকলক পালন কৰি তোমালোকে কি কৰিছা? দেশখন ৰক্ষা কৰি আছা, আৰু এইটো তোমালোকৰ ধৰ্ম, ক্ষত্রিয় ধৰ্ম। আৰু ক্ষত্রিয়সকলে বাহুবলেৰে যদি দেশখন শাসন কৰি নাথাকিলেহেঁতেন আৰু ব্ৰাহ্মণসকলে বা ঋষিমুনিসকলে এই ৰাজ্যত কেনেধৰণে তেওঁলোকে ধৰ্ম প্ৰচাৰ কৰিলে? কাৰণ সেই দুষ্ট দৈত্যৰ প্ৰতাপত থাকিব নোৱাৰিলেহেঁতেন। আৰু দুষ্ট দৈত্যবিলাকক কোনে শাসন কৰি আছে? ৰজাসকলে। বোলে তোমালোকে আমাৰ আৰাধ্য, তোমালোকক আমি প্ৰশংসা কৰিব লাগে, তোমালোকক আমি সন্মান কৰিব লাগে। ব্ৰাহ্মণসকলেও ক্ষত্ৰিয়সকলক সন্মান কৰিব লাগে আৰু ক্ষত্ৰিয়সকলেও ব্ৰাহ্মণসকলক সন্মান কৰিব লাগে। কাৰণ ব্ৰাহ্মণসকলে তেওঁলোকে ঈশ্বৰ ভক্তি সম্পাদন কৰে আৰু ৰজাবিলাকে কি কৰিছে? সেই ব্ৰাহ্মণসকলে ঈশ্বৰ ভক্তি সম্পাদন কৰিব পৰা সু ব্যৱস্থা কৰি দিয়ে। দৈত্যবিলাক আহে, দৈত্যবিলাকক বধ কৰে আৰু সন্তসকলক ৰক্ষা কৰি থাকে, চাৰিওফালে পহৰা দিয়ে। আজিও আমাৰ দেশখনক, ভাৰতবৰ্ষখনক আজি সৈন্য সমান্তৰে চাৰিওফালে পহৰা দি আছে। কাৰণে আজি আমি এনেধৰণে বহি আজি ভাগৱত চৰ্চা কৰি আমি খুব আনন্দিত মনেৰে সুৰক্ষিতভাৱে আছোঁ। কাৰণ আমাৰ চাৰিওফালে পহৰা দি আছে, সৈন্যবিলাক দি আছেনে? তেওঁলোকে আজি ঠাণ্ডাটো, আজি হিমালয় পৰ্বতৰ সেই জম্মু কাশ্মীৰ একদম য'ত ভৰি দিব নোৱাৰে বৰফত, তেনেকুৱা জেগাটো তেওঁলোকে থাকি আজি আমাক কি কৰিছে? সুৰক্ষিত দি আছে। আৰু সেই খেতিয়কসকল, সেই ৰজাসকল যদি নাথাকিলেহেঁতেন আমি আজি শান্তিৰে এনেধৰণে থাকিব নোৱাৰিলোহেঁতেন। কাৰণ পৰিপূৰক ৰজা থাকিব লাগিব, খেতিয়কসকল থাকিব লাগিব, ব্ৰাহ্মণ থাকিব লাগিব, সন্ত থাকিব লাগিব, সাধু থাকিব লাগিব, গুৰুসকল থাকিব লাগিব, নহ'লে দেশ এখন ৰক্ষা নহয়, একপক্ষভাৱে দেশ এখন ৰক্ষা নহয়। আৰু এই কথাখিনিকে কদম ঋষিয়ে কি কৈছে? স্বয়ম্ভু মনুক কৈছে, তুমি খিতিশ্বৰ, খেতিয়কসকলৰ ৰজা, আৰু তুমি এজন প্ৰজাবৎসল হিচাপে, প্ৰজাক তুমি বৎসল হিচাপে পালন কৰি তুমি আমাক শান্তি প্ৰদান কৰি আছা, তোমাক আমি প্ৰণাম জনাব লাগে। এই কথা কদম ঋষিয়ে স্বয়ম্ভু মনুক কৈছে। তেবে দুষ্ট ধর্মর পথক করি সন্ন, অধর্ম বাহিয়া পাপি হইবে হরবর্জন। যদি দুষ্ট হলক তোমালোকে দমন নকৰিলাহেঁতেন তেতিয়া কি হলে? তেওঁলোকৰ এই ধর্মর পথ সন্ন হলহেঁতেন আৰু দেশত অধর্ম বাঢ়ি পেলাই পাপীৰ সংখ্যা বাঢ়ি গোটেই দেশখন পাপময় হৈ গল। তজু পৰামে বাহি বেক সুৰছয়, প্ৰজা সমস্তক হবে কৰিবে কক্ষয়। এতেকেহে ধৰ্ম পালি তোমাৰ সৰ্বথা, পজতিপে লাগে মই জানো ইটো কথা। তথাপি বিশেষ কৰি পুচু কয়ো বীৰ, কিবা অৰ্থে আইলা এইটো আমাৰ মন্দিৰ। যদিও তোমালোক আহিছা, আশ্ৰমলৈ অহাত কোনো বাধা নাই, তথাপিতো মই তোমালোকক সুধিব বিচাৰিছোঁ যে তোমালোকে কি উদ্দেশ্য লৈ এই মোৰ আশ্ৰমত প্ৰৱেশ কৰিলা, কোৱাচোন। সেই মহাৰাজ, সেই নিপৱৰ, তুমি আমাৰ এই আশ্ৰমত বা আমাৰ এই মন্দিৰত কি হেতুকে, কি উদ্দেশ্য লৈ তোমালোকে আহিলা, আমাক অন্তত উদ্দেশ্য ব্যাখ্যাটো কোৱা, ক'বলা। নিকপতভাৱে তাক সাধিব নিশ্চয়, কিন্তু কাৰ্য কৈও মাত্ৰ গুচু কহংকয়। কি কাৰ্য সাধন কৰিব লাগে? অকপতে মই সেই কাৰ্য কৰিবলৈ প্ৰস্তুত আছোঁ, মাত্ৰ আপোনাৰ আদেশ কৰক, কি কাৰ্য মই সাধন কৰিব লাগে, উদ্দেশ্যটো ব্যক্ত কৰক। মনুস্থিত ব্ৰহ্মাক কৰুক নমস্কাৰ, অনাথ পালক যিটো জগত আধাৰ। বিদুৰৰ বাগে মুনি মইতে অবুলন্ত, এই কথা কহি আক ধৰ্ম ৰহিলন্ত। এই ভাগৱত ভাগ দুটা লাইনত প্ৰকাশ হৈছে। এজেগাত শুকে পৰীক্ষিত কৈ আছে আৰু সেই একেখিনি কথাকে মৈত্ৰেয়ে বিদুৰক কৈ আছে। দুটা লাইনত ভাগৱত ভাগ আহি আছে বাবসকল। ইয়াত ইয়াত যে ক'লে এজেগাত পৰীক্ষিতক শুকে পঢ়াই আছে, এই কথাখিনিকে শুনি যেতিয়া দুটা লাইনত ভাগৱত আহিছেনে, মৈত্ৰেয়ে বিদুৰক কৈছে। বিদুৰে যেতিয়া কৌৰৱৰ ৰাজসিংহাসন এৰি থৈ গুচি গ'ল, বদ্ৰিকাশ্ৰমলৈ গুচি গ'ল, গৈ পেলাই তাত মৈত্ৰেয় ঋষিক পালে আৰু মৈত্ৰেয় ঋষিয়ে এই ভাগৱতৰ কথাবিলাক কৈ আছে। আৰু এই কথা কৈ থকা কথাখিনি কৈ থাকোঁতেই কদমে এই কথাখিনি কৈ পেলাই কদম ঋষি ৰৈ গ'ল, ৰৈ আছে এতিয়া। হে ৰাম, আপোনাৰ গুণ কীৰ্তি শুনি মুনি ৰাজ মাথা চপৰাইলা মনে লভিলন্ত লাজ। পাছে পুনু কদৰ্মক বুলিলা বচন, শুনা ব্ৰহ্ম ঋষি মোৰ বাক্য দিয়া মন। হেৰা ঋষি, মই এষাৰ বৃহৎ এটা উদ্দেশ্য লৈ মই তোমাৰ আশ্ৰমত প্ৰৱেশ কৰিছোঁ, তুমি মন দি শুনাচোন, অকণমান অকণমান ধৈৰ্য ধৰি কৃপা কৰি মোৰ বাক্যখিনি শুনা। এইটো স্বয়ম্ভু মনুৱে কদমক কৈছে। তোমাৰ আমাৰ এইটো সম্বন্ধ দুটয়,
পূৰ্বে আক ঘটাই আছে প্ৰভু কি পামই। তোমাৰ আৰু মোৰ মাজত এটা সম্বন্ধ আছে, এই সম্বন্ধ প্ৰভু ভগৱন্তে আগতে ঘটাই থৈছে, আগতে এই যে বিবাহবিলাক যে সম্বন্ধ হয় এইবিলাক পূৰ্বতে সম্বন্ধ গঢ়ি থৈছে, এনেই নহয়। তুমি বহুত ছোৱালী চাইছা ক'তো খাপে খোপে নাখায়, কিন্তু য'ত খাইছে এই সম্বন্ধটো ঘটিবৰ কাৰণে পূৰ্বতে প্ৰভু ভগৱন্তে কি কৰিছে এইবিলাক হিচাপ অংক কৰি থৈছে। আমি মাত্ৰ কামবিলাকহে কৰিছোঁ। এই গৃহখনত বা সেই গৃহখনত কোনোবা এগৰাকী কন্যাই যে খাব লগা হৈছিলো তেওঁ পূৰ্বতে প্ৰভু ভগৱন্তে মিলাই থৈছে। গতিকে কন্যাগৰাকীয়ে দেহে কেহে মনে প্ৰাণে গৃহখনত কি কৰিব লাগে, নিজৰ বুলি গ্ৰহণ কৰিব লাগে। তেওঁ যে এই গৃহখনলৈ বা এই মানুহজনী যে এই গৃহখনলৈ আহিছে এইটো তেওঁ বা তেওঁৰ সিদ্ধান্ত নহয়, তোমাৰ সিদ্ধান্ত নহয়, প্ৰভু ভগৱন্তে এই ঘটনাটো ঘটাই থৈছে, প্ৰভু ভগৱন্তে নিৰ্ণয় কৰি থৈছে। আৰু সেই নিৰ্ণয় ফলস্বৰূপে আহি পেলাই তেওঁ কি কৰিছে, ইঘৰত গৈ কন্যা হিচাপে সিদ্ধাধন কৰিব লগা হয়, আৰু সেই বৰজনেও গৈ সেই তাৰ পৰা এটা সম্বন্ধ স্থাপন কৰিব লগা হয়, নহয়নে বাৰু? এই কথাখিনি অমান্য নকৰি প্ৰভু ভগৱন্তৰ কৃপা বুলি গ্ৰহণ কৰি যিধৰণে সম্বন্ধবিলাক ঘটাইছে সেইধৰণে পালন কৰাটোৱে হ'ল সাংসাৰিক নিয়ম। আৰু এই কথাখিনিকে স্বয়ম্ভু মনুৱে কদম ঋষি আগত কৈছে, মুখ হন্তে হৰি আগে স্ৰজিলা ব্ৰাৱণ মহাজিতেন দিয় তপ বিদ্যায়ে সম্পন তারা কপালি বেলাগি প্রভু ভগবন্ত আমি হবে খেতিয়ক পাছে সজিলন্ত। প্রথমতে তেওঁ কি কইলে, মুখৰ পৰা ব্ৰহ্মাক ব্ৰহ্মণসকলক সৃষ্টি কৰিলে, তাৰপিছত বাহুৰ পৰা খেতিয়কসকলক সৃষ্টি কৰিলে ব্ৰহ্মাদেৱে। এই ৰাম খেতিয় ব্ৰাহ্মণ দুইটো প্ৰৱেশিলা হৰি দুইৰো দ্বাৰা দুইকো ৰক্ষা কৰা লীলা কৰি। যদিও ব্ৰহ্মাদেৱে প্ৰথমতে মুখৰ পৰা ব্ৰাহ্মণসকলক সৃষ্টি কৰিলে আৰু বাহুৰ পৰা খেতিয়কসকলক সৃষ্টি কৰিলে, এই ব্ৰাহ্মণ আৰু খেতিয় দুইটো ওতঃপ্ৰোতভাৱে সম্বন্ধত জড়িত হৈ আছে। ব্ৰাহ্মণসকলে বেদ অধ্যয়ন কৰিব, ঈশ্বৰ উপাসনা কৰিব, আৰু খেতিয়কসকলে তেওঁলোকক কি কৰিব, বিভিন্ন দুষ্ট দৈত্যৰ পৰা সুৰক্ষা দি পেলাই তেওঁলোকক ব্ৰাহ্মণসকলক বা মহন্তসকলক সন্তসকলক ৰক্ষা কৰি থাকিব, কাৰণ দুয়োটা ওতঃপ্ৰোতভাৱে এটা সম্বন্ধ আছে। এই কথাখিনি স্বয়ম্ভু মনুৱে কদম ঋষি আগত প্ৰকাশ কৰিছে। তযু দৰখনে মোৰ গুচিল শংখই জাতো মহাধৰ্ম হব কৰিলা নিনয় লভিলো আনন্দ বাজি দেখিয়া তোমাক মাথায় ধৰিয়া আবে চৰণ ধূলাক দুহিতাৰ স্নেহে মোৰ হৃদয়ত তাপ কৰো নিবেদন কিছু শুনিও কবাপ। তোমাৰ চৰণ ধূলা হিৰত লৈ তোমাৰ সা সন্মানে মই ক'ব বিচাৰিছোঁ। মোৰ এগৰাকী পৰম সুন্দৰী কন্যা আছে, দুহিতা আছে, এই দুহিতাগৰাকীৰ কাৰণে মই এজন বৰ বিচাৰি আছোঁ, আৰু সেই বৰজনৰ আশাত মই তোমাৰ আশ্ৰমত প্ৰৱেশ কৰিছোঁ। মুহুৰ দুহিতা এহি দেৱহুতি নাম বাঞ্ছা কৰে পতি সৰ্বগুণে অনুপাম। হে কদম ঋষি, তোমাৰ ৰূপ গুণৰ কথা মোৰ কন্যাগৰাকীয়ে পূৰ্বতেই তোমাক ধ্যান ধাৰণাৰ জৰিয়তে স্বামী বৰণ কৰিম বুলি তেওঁ মনতে স্থিৰ কৰি আছে, এই কথা মোক ব্যক্ত কৰিছে, আৰু সেয়েহে মই আজি আহি তোমাৰ আশ্ৰমত উপস্থিত হৈছোঁ মোৰ কন্যাক তোমাৰ হাতত অৰ্পণ কৰিবৰ বাবে। পুত্ৰী অকাৰণ বুলি শংকা নোযোৱাই জাতো আন আশয় অপসিদ্ধ দুই ভাই জয়হানি নাৰদ মুখে তযু গুণ গণ শুনিলা তৈ হানি হন্তে তোমাতেহে মন। এই যে দেৱহতী কন্যাগৰাকী আছে, এইটো নহয় যে মোৰ পৰম এগৰাকী কন্যা নহয়, মোৰ তিনিগৰাকী কন্যা আহুতি পহুতি দেৱহতী আৰু মোৰ দুজন সুন্দৰ পুৰুষো আছে, এজন প্ৰিয়বন আৰু এজন উদানপাত। এতেকে কৰিও বিহা তেওঁ এতেকে কৰিও বিহা দেউ ৰংগ কৰি তযু গুণ অনুৰপে পৰম সুন্দৰী। আৰু সেই হেতুকে মই তোমাক মোৰ কন্যাক দান কৰিব বিচাৰোঁ, তোমাক মই বৰ হিচাপে পাব বিচাৰোঁ, মই এই পৰম সুন্দৰী কন্যাক তোমাৰ হাতত অৰ্পণ কৰি মই মোৰ পিতৃ দায়িত্ব পালন কৰিব বিচাৰোঁ। যতহে আপুনি যিটো আহে ভোগ ছয় তাক নিবাৰণ কৰিবাৰ যোগ্য নয় বিৰক্ত হবৰ ইটো ভাল নুহি কয়
বিষয় ৰাগী ৰহিতো কি কইবি কি কইবে লাগই অনায়াসে আহে দৈব তাক অনাদৰি পাছে যায় কিপনত খোজে যত্ন কৰি সিজনৰ পূৰ্ব যশ হবে যায় ক্ষয় মান্য নষ্ট হুৱে পৰে অৱজ্ঞা কৰ যিসকলে পৰম বস্তু হাতত পায় যেতিয়া অৱজ্ঞা কৰে তেওঁলোকে পূৰ্বৰ যি সাধন ফল সেই সাধন ফল নষ্ট কৰে কাৰণ পৰম বস্তু মানুহৰ হাতত উপলব্ধ হয় বা প্ৰাপ্তি ঘটে আৰু সেই প্ৰাপ্তি হোৱা বস্তু যদি তেওঁ যদি নিজে গ্ৰহণ কৰিব নাজানি তেওঁ পুণ্য নষ্ট হয় বা তেওঁ সাধনা শেষ হয় তোমাৰ শুনিছা বিহা কৰিবাৰ মন এতেকে মুহুৰ কইনা কৰিও গ্ৰহণ ময়ো ভাবিছো তুমি বিবাহৰ কাৰণে কন্যা বিচাৰি আছা এই কথা মই গম পাইছো গতিকে মোৰ এই কন্যাগৰাকীকে তুমি বিবাহ কৰোৱা এহি শুনি ৰংগে দেখি বলিলা বচন নিশ্চে মোৰ বিহা কৰিবাক আছে মন আৰু কদমিকীয়ে ক'লে অত্যন্ত সত্য কথা মোৰো বিয়া কৰিবলৈ মন আছে আৰু তোমাৰ সেই দেৱহতীকে মই বিবাহ কৰিবলৈ অত্যন্ত মই আনন্দিত হৈছোঁ আৰু মই তোমাৰ সেই দীপলিপ কইনা বা সুন্দৰী কইনা প্ৰতিপ্ৰতা কইনা মই বিয়া কৰাম বুলি মনতে স্থিৰ কৰিছোঁ তোমাৰ দুহিতা মুত কৰিছা নিশ্চয় দুইৰু বাদ্য বিহা ইটো অনুৰূপ হয় আৰু লগে লগে সেই স্থানতে কি হ'ল কদম আৰু দেৱহতী বিবাহ সম্পাদন বিবাহ দিলে স্বয়ম্ভু মনুৰ কইনা লৈ গৈছিল আৰু কদমেও কি কৰিলে প্ৰভু ভগৱন্তে কৈ থোৱা আছে পৰহিলৈ দিনটো আহি পালেহি এই কথাখিনি সকলো জ্ঞাত হৈ আছে আৰু সেই সূত্ৰে তেওঁলোকে কি কৰিলে কদমৰ সেই দেৱহতী কন্যা তেওঁ ভাৰ্যা হিচাপে গ্ৰহণ কৰিলে হেৰা এতেকে কৰিব বিহা বেদ বিধি চাই তজু দুহিতাক আমি শুনা মহাৰাই ভুৱন সুন্দৰী ভুৱন সুন্দৰী ইটো কন্যা মধ্যে হাৰ বেদৰ যি বিধান আছে যি নিয়ম নীতি আছে এটা সুন্দৰ সময় বা ক্ষণ চাই আমি কন্যাগৰাকী বিয়া কৰাব লাগিব বা বিয়া কৰিম আৰু এনে সুন্দৰ দীপলিপ কন্যা এনে সুন্দৰ শান্তি বা আধ্যাত্মিক চিন্তাৰে পৰিপুষ্ট হৈ থকা কন্যাক যিজনে বিয়া নকৰে তেনে কোন আছে এইগৰাকী কইনা বিয়া নকৰাবলৈ গতিকে তেওঁক মই বিয়া কৰামেই আৰু বেদৰ যি নীতি নিয়ম আছে নীতি নিয়মৰ মাজেদি আমি বিয়াখন সম্পন্ন কৰিম অলংকাৰে কান্তি যিনি শৰীৰ জলয় জিকালত গৃহে ফুৰি ৰংগে খেলাৱয় আন ৰূপ দেখি বিশ্বা বহু মুহ হুই বিমানৰ পৰা পৰিলে কধুমুই গন্ধৰ্বৰ মোহিনী কন্যা পৰম কামিনী তোমাৰ নন্দিনী প্ৰিয় বতৰ ভগিনী ইমান সুন্দৰ কন্যা কামিনী আৰু এওঁ হ'ল প্ৰিয় বতৰ ভগ্নী